আচলতে ঘৰ এখন একেকোবে বনাই উলিয়াই দিয়াটো বৰ সহজ কথা নহয় আৰু বহুতৰ বাবে সম্ভৱো নহয় কাৰণ যিহেতু যিসকল মধ্যবিত্ত শ্ৰেণীৰ লোক যিসকলে বহুত কষ্ট কৰি নিজৰ সপোনবোৰ এখাপ এখাপকৈ পূৰ কৰিব বিচাৰে গতিকে তেওঁলোকৰ বাবে বৰ সহজ কথা নহয় ময়ো তেনেকৈ ঘৰটো এখাপ এখাপকৈহে বনাই আছোঁ কিন্তু মোৰ ঘৰটো কমপ্লিট কৰিলোঁ আৰু মানুহ যিহেতু সোমাই দিলোঁ আৰু মানুহ এবাৰ সোমাই দিয়াৰ পাছত গোটেই ঘৰটো ছেটিং হৈ যায় বস্তু বাহনি ভৰাই দিয়া হয় আৰু তাৰপাছত যদি কাম কৰিবলগা থাকে বৰ দিগদাৰ হয় আচলতে দেখিছে নহয় আজি আমাৰ এতিয়া এইকেইদিন কাম চলাই আছোঁ ঘৰত সৰু সুৰা কামবোৰ আৰু অ' বস্তুটো তোৰ বস্তুটোত অদলি বদলি কৰি থাকিবলগীয়া হৈছে ফুলৰ টাববোৰ ইফালৰ ইফালে নিবলগীয়া হৈছে ভিতৰৰ বস্তুবোৰো ইফাল সিফাল কৰিব লগীয়া হৈছে অলপ উপায় নাই আৰু মানে আচল কথা হ'ল কি মোক বেৰত কালাৰ মাৰিব থাকিলে ভাবিছিলোঁ কালাৰ চালাৰ কৰি ভালকৈ একেবাৰতে সোমাম যাতে প্ৰব্লেম নহয় আৰু পাছত কিন্তু আচলতে নোৱাৰিলোগৈ সামৰ্থ্য অনুযায়ী কৰি আছোঁ যিহেতু গতিকে প্ৰটিনখিনি কটা হৈ গ'ল আৰু মই যিটো ল'ৰাক প্ৰটিন কটাই আছিলোঁ মই আগতে এটা ভিডিঅ' বনাইছিলোঁ গাঁৱে ল'ৰা বহুতে তাক এতিয়াও কৈ আছে যে সি কাম নাজানে বুলি কিন্তু চাওক তাৰ ফিনিচিং চাওক খুব সুন্দৰ প্ৰটিন কাটিছে আৰু তাৰ ফিনিচিং চাবলৈ তাৰ কাম চাবলৈ আমাৰ ঘৰলৈ এবাৰ আহিলে হ'ব গম পাব সি প্ৰ'টিন কটাৰখিনি তাৰ ফিনিচিং কিমান ধুনীয়া মানে আচলতে মানুহক কেতিয়াও আণ্ডাৰ ইষ্টিমেট কৰিবলৈ নাপায় এই কথাটো মই আগতেও কৈছোঁ ই হয়তো দেখাত কোনোবাই ইয়াক অকৰা মকৰা বা কিবা তেনেকুৱা ধৰণৰ ভাবিব পাৰে কিন্তু ই বৰ্তমান খুব সুন্দৰ প্ৰটিন কাটি আছে এতিয়া আৰু মই ইয়াক ধুনীয়াকৈ কাম লগাই আছোঁ আৰু মই ছেটিছফেকশ্যন পাইছোঁ ইয়াৰ কামত মই নিজেও ইয়াৰ কাম চাইছোঁ ধুনীয়াকৈ বহি মেলি বাৰু যে কি নহওক কিন্তু অসুবিধা অলপ হয়েই ঘৰ এটা বনাই পেলাই ঘৰটোৰ ৰেডি নোহোৱাকৈ যেতিয়া মানুহবিলাক সোমাই দিয়া হয় তেতিয়া অসুবিধা হয় আৰু সোমাবতো লাগিবই উপায় নাই এতিয়া মই মোৰ এতিয়া ঘৰত সোমাই থকা এবছৰ হ'ল বাকী কামখিনি এতিয়া আকৌ আৰম্ভ কৰিছোঁ কৰিবলৈ কাৰণ যিবিলাক হাঁচতীয়া পইচা আছিলে যিখিনি টকা আছিলে অলৰেডি গোটেইখিনি পইচা খৰচ হৈ গ'ল আকৌ মই নেক্সট কাম কৰিবলৈ অলপ ৱেইট কৰি আকৌ হাতত পইচা গোটাইছোঁ তাৰপিছত অলপ অলপকৈ কাম কৰিব বিচাৰিছোঁ গতিকে অকণমান টাইমটো লাগিবই সেইটোক লৈ বাৰু মই একো দুখ কৰা নাই আৰু ইয়াক আজিও ক'লোঁ তোৰ আজিও এটা মই ভিডিঅ' বনাই আছোঁ কেইদিনমান আগত ইয়াৰ এটা ভিডিঅ' বনাইছিলোঁ আৰু ভিডিঅ'টো বহুত লোকে চাইছিলে চাই পেলাই ইয়াক মানে আমাৰ ঘৰত লগ কৰিবলৈ কেইবাজনো মানুহ আহিছিলে পটিং কটাৰ কথা পাতিবলৈ গতিকে ইয়াক ক'লোঁ যে মই আজিও এটা ভিডিঅ' বনাম এতিয়া তই কিবা এটা কৈ দে তাৰপৰা সি মই কিনো ক'ম বুলি কয় সি জানো জাষ্ট হাঁহি এটা মাৰিছে আৰু একো নাই মানে ইয়াৰ কামত সি খুব সুন্দৰকৈ কষ্ট কৰি পেলাই কাম কৰি আছে তাৰ ঘাম হাঁহি মাটিত পেলাই আছে আৰু ময়ো আজি কষ্ট কৰি ঘৰটো বনাই আছোঁ ময়ো অলপ আগত মোৰ নিজৰ কামত ময়ো কপালৰ ঘাম মাটিত পেলাই কষ্ট কৰিহে আহিছোঁ ইয়াৰ কাম চাবলৈ গতিকে সকলোৱে নিজৰ নিজৰ কামত আচলতে নিষ্ঠা আৰু সততাৰে কৰি যাব লাগে তেতিয়া সফলতাই এদিন নিশ্চয় হাত বাউলি মাতে আৰু মোৰ জীৱনৰ এইটো এটা ডাঙৰ সফলতা মই ভাবোঁ মই সদায় কৈ থাকোঁ মোৰ কিছুমান সপোন আছিলে তাৰে ভিতৰত এটা সপোন মোৰ পূৰ হৈ গ'ল আৰু বাকী যিকেইটা সপোন আছে সেইকেইটা সপোন পূৰ কৰিবলৈ মই অহৰহ কষ্ট কৰি আছোঁ চেষ্টা কৰি আছোঁ আৰু মই খুবেই আশাবাদী খুব সোনকালে মই বাকী থকা মোৰ জীৱনৰ সপোনকেইটাও পূৰণ কৰিব পাৰিম বাৰু যি কি নহওক এইখিনিতে আপোনালোকক মই এটা কথা সুধোঁ যদি অভিজ্ঞজনে জানে জনাব নিশ্চয় আমাৰ বাৰীখনত দেউতাই কিছুমান শাক কৰি থৈছে আৰু ঘৰখন চলিবলৈ ধুনীয়াকৈ হৈ যায় আৰু কোমোৰা যথেষ্ট লাগিছে একদম ডাঙৰ ডাঙৰকৈ তাৰ ভিতৰত বহুত কোমোৰা কলিতে গেলি গৈছে মানে ৰখি যোৱা নাই গতিকে কোনোবাই কিবা উপায় জানে যদি জনাবচোন কিয় সৰুতে গেলি গেলি গৈছে আৰু এয়াই আছিল আজিৰ মোৰ ভিডিঅ'টো ভিডিঅ'টো চাই কেনে পালে জনাব সদায় পজিটিভ ভাবক কাৰো বেয়া চিন্তা নকৰিব কাৰোবাৰ যেতিয়া অনিষ্ট নকৰে আপোনাৰো একো অপকাৰ নহয় সকলো ভালে থাকক তাকে কামনা কৰিছোঁ